हेलो एवरीडी, वेलकम बैक टू माय चैनल मिस्टर बीएनसी। तो गाइस, आज मैं आपनका खिकाम आपनलके कनेके निजर यूट्यूब चैनलत थंबनेल लगाव पर फर्स्ट नेट टू ऑन करि थिकिबो लैबो, डाटा टू ऑन करि लबो। तब मोर यूट्यूब स्टुडियो आसे डाउनलोड, आपनक एकबार देखा दिसु। फर्स्टत आपनि प्ले स्टोर गुसि जाबो। प्ले स्टोर गय पलाय आपनि वाईटी स्टुडियो बुली सर्च करिबो। তার পিছত আইটি স্টুডিও বলি সার্চ করি আপনাদেরকে ইউটিউব স্টুডিওটো ওপেন করে লব, ডাউনলোড করে লব। তারপর ওপেন হব, ওপেন টু টিপি দিব, ওপেন হয়ে যাব। তারপর আকো আপনাদের চ্যানেল আগর ভিডিও দিয়া আছে, তেন হলে মোর আজির ভিডিওটো ইন্ডিপেন্ডেন্স ডে এটু পেন্সিল টু ক্লিক করে দিব, আর একটা পেন্সিল আছে এটু ক্লিক করে দিব। পরে কাস্টম থাম্বনেলটো চাই লোক, এয়া কাস্টম থাম্বনেল এণ্ড এইটো সাইডত আহি আছে যে যিকোনো তিনিটাৰ ভিতৰত এটা চইচ কৰি ল'ব, সেইটো চেভ কৰি ল'ব আপোনালোকে ল'ব। এইটো কাট হৈ গৈছিল, চৰি চৰি চৰি, কেনচেল এণ্ড চেভ। চেভ কৰি লৈ আপোনালোকৰ এইটো থাম্বনেলটো চেভ হৈ গ'ল। এণ্ড এইটো মোৰ চেনেল, ইয়াত মোৰ আগৰ ভিডিঅ' দি আছে, চাবলৈ মন গ'লে আপুনি মোৰ চেনেল তলত যোনটো আহি আছে সেইটোত ক্লিক কৰি পেলাই চেনেলটো চাব। আৰু যদি চেনেলটো নতুন, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। এণ্ড আজিলৈ এৰিছোঁ। বাই, জয় অসম, বাই গাইজ, বাই।